Hello dear students, welcome back to the channel. আজি আমি এই ভিডিওটোত ক্লাস 9 ম্যাথমেটিক্সৰ অনুশীলনী এই 1.1 টো আমি সলভ কৰিম ওকে ইয়াৰ আগৰ ভিডিওলৈকে আমি R1 ৰ যিমানবোৰ প্ৰশ্ন আছিল দুটাইবোৰ আমি সলভ কৰিলো যদি তোমালোকে সেই ভিডিওবোৰ চোৱা নাই তেন্তে গৈ চাই লব পাৰা ওকে সো আমি 1.1 ৰ কোৱেশ্চন নম্বৰ 1 টো চাম এটা চোৱা কোৱেশ্চন নম্বৰ 1 টো আমাক কি বুলি কৈছে কোৱেশ্চন নম্বৰ 1 ক আমাক সুধিছে শূন্যটো পৰিমেয় সংখ্যা হয়নে আৰু কৈছে ইয়াক p/q আৰ্হিত প্ৰকাশ কৰিব পাৰিনে তো ইয়াৰ উত্তৰটো হ'ব শূন্যটো পৰিমেয় সংখ্যা হয় আৰু ইয়াক p/q আৰ্হিত প্ৰকাশ কৰিব পাৰি যেনে 1/10 1/2 যিকোনো সৰি 1/10 নহয় 0/1 0/10 বা যিকোনো এনেকুৱা সংখ্যা আমি শূন্যৰ তলত লিখিব পাৰো ওকে ইয়াত লিখিলো মই শূন্যটো পৰিমেয় সংখ্যা হয় ইয়াক p/q আৰ্হিত প্ৰকাশ কৰিব পাৰি যেনে কি হ'ব 0/1 0/2 0/100 যিকোনো আমি লিখিব পাৰো কিয় কাৰণ 0 তলত মই যিকোনো সংখ্যা দিলে কি হ'ব 0 হ'ব শূন্যৰ কিবা মানৰ সলনি হৈছে জানো মানৰ তাত একো হাল সলনি হোৱা নাই সেইকাৰণে আমি এইবোৰ লিখিব পাৰো ওকে সেইকাৰণে শূন্যটো এটা পৰিমেয় সংখ্যা হয় ইয়াৰ পাছত 2 নম্বৰ প্ৰশ্নটো আমাক সুধিছে 3 আৰু 4 ৰ মাজত থকা 6টা পৰিমেয় সংখ্যা উলিওৱা এনেকুৱা আমি R1 টো আগতে কৰি আহিছো ওকে Question number 2. 3 আৰু 4 দিয়া আছে ওকে সো 3 টো আমি কি লিখিব পাৰো 3/1 হৰত 1 থাকিব নহয় জানো আৰু 4 টো আমি লিখিব পাৰো 4/1 হৰত 1 থাকে যিকোনো সংখ্যাৰ তলত সো আমি 10 পূৰণ কৰি দিম 10 পূৰণ কৰিলে কি হৈ যাব ওপৰত 3 × 29 তলত 1 × 10 ওপৰত 4 × 40 আৰু হৰত 1 × 10 এটা ওপৰৰ তলত কি 10 পূৰণ কৰিছো কাৰণ 3 আৰু 4 ৰ মাজত মই কি কৰিব বিচাৰিছো তাৰ ডিফাৰেন্সটো পাৰ্থক্যটো বঢ়াব বিচাৰিছো 3 আৰু 4 ৰ মাজত একো সংখ্যা নাই কিন্তু যেতিয়া মই 10 পূৰণ কৰি দিলো ওপৰত 30 আৰু 40 হৈ গ'ল ওকে তো 30 আৰু 40 ৰ মাজত বহুত সংখ্যা আছে 31 32 33 এনে কৰি 39 লৈকে হয়নে তো সেইবোৰ সংখ্যা মই পৰিমেয় সংখ্যা হিচাপে লিখিব পাৰিম ওকে আৰু কিয় 10 পূৰণ কৰিছো অন্য সংখ্যাৰো কৰিব পাৰিলো হয়নে তো অন্য সংখ্যাৰে মই কৰিব পাৰো 5 ৰে কৰিব পাৰো 2 ৰে কৰিব পাৰো বা 7 ৰে কৰিব পাৰো কিন্তু সেইবোৰ কৰিলে কি হ'ব অলপ সময় বেছি যাব 10 কৰিবলৈ সহজ অকল শূন্যটো বহাই দিলে পূৰণফল আমাৰ ওলাই যায় সেইকাৰণে আমি 10 পূৰণ কৰো বা 100 পূৰণ কৰো ওকে সো এতিয়া আমি 3 আৰু 4 মাজত কি লিখিব পাৰিম ওপৰত আছে আমাৰ 30 আৰু 40 তো 31/10 32/10 33/10 34/10 এনেকে যিকোনো আমি কিমানটা লিখিব দিছে আমাক 6টা পৰিমেয় সংখ্যা লিখিব দিছে তো ইয়াৰ তুলনাত আমি লিখিম 31/10 32/10 33/10 দেখোই 34/10 35/10 আৰু 36/10 ওকে তো এইবোৰ হৈ গ'ল আমাৰ 3 আৰু 4 ৰ মাজৰ পৰিমেয় সংখ্যা ইয়াৰ পাছত কোৱেশ্চন নম্বৰ 3 কোৱেশ্চন নম্বৰ 3 আমাক কি বুলি কৈছে 3/5 আৰু 4/5 ৰ মাজত থকা 5টা পৰিমেয় সংখ্যা উলিওৱা 3/5 আৰু 4/5 3/5 আৰু 4/5 ওকে ইয়াতো হৰটো একেই আছে অকল আমি 10 পূৰণ কৰিলে হৈ যাব তো 3/5 মানে আমি কি লিখিব পাৰো ওপৰত 10 পূৰণ কৰিম তলতো 10 পূৰণ কৰিম ওপৰত 3 × 29 হৰত যাব 5 × 50 কিন্তু এটা আমি এটা কথা ধ্যান ৰাখিব লাগিব যে হৰটো একেই আছে হৰটো যদি বেলেগ থাকে তেতিয়া আমি হৰটো একে কৰি ল'ব লাগিব এটো 10 পূৰণ কৰিম এটো 10 পূৰণ কৰিম 4 × 40 হৈ যাব আৰু তলত 5 × 50 এটা হৰটো আমি কেনেকৈ একে কৰো বা সমান কৰি লওঁ হেতু জানিব হলে তোমালোকে ইয়াৰ আগৰ ভিডিওত তোমালোকে R1 অনুশীলনীত যিবিলাক প্ৰশ্ন আছে তাত চাই লব পাৰা আৰু সেই প্ৰশ্ন হিচাপত তোমালোকে ভিডিওটো চাই ল'বা মই তাত বুজাই দিয়া আছে ওকে এতিয়া হৈ গ'ল 30/50 আৰু 40/50 তো 30/50 আৰু 40/50 আমি বিহটো লিখিব পাৰো 31/50 32/50 হয়নে আমাক কেইটা লিখিব দিছে 5টা কি হ'ব 31/50 32/50 33/50 তলত 34/50 আৰু
35/50 ওকে আমি 40 লগে লিখিব পাৰো সৰি 40 তো নহব 39 লগে ইয়া 30 আৰু 40 তো নহব কাৰণ ইহঁতৰ মাজৰ গৈছে ওকে সো সেই কাৰণে 30 আৰু 40 তো নাহিব কোৱেশ্চন নম্বৰ 4 টো খুদিছে এক নম্বৰটো তলৰ উক্তিসমূহ সঁচানে মিছা লিখা উত্তৰসমূহৰ সমৰ্থনৰ যুক্তি উল্লেখ কৰিবা নেক্সট এক নম্বৰ প্ৰশ্ন কৈছে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা হয় প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা আমাৰ কিমানৰ পৰা আৰম্ভ হয় 1 2 3 4 এফালে আৰু যিমানবোৰ জন্ম সংখ্যা আছে সংখ্যা ৰেখাৰ সোঁফালে গৈ থাকিলে এইবিলাক গোটেই স্বাভাৱিক সংখ্যা আৰু এইবোৰ কি হয় পূৰ্ণ সংখ্যা হয় ওকে সো প্ৰতিটো স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা এইটো সত্য হয় তো এটা এক্সাম্পল ল'বা তো সংখ্যা ৰেখা থকা সংখ্যা ৰেখাৰ সোঁফালে থকা গোটেইবোৰ সংখ্যা স্বাভাৱিক সংখ্যা ধনাত্মক সংখ্যা স্বাভাৱিক সংখ্যা আৰু সেইবোৰ পূৰ্ণ সংখ্যাও হয় ওকে তাৰপিছত নেক্সট 2 নম্বৰটো প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা তো প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা নহয় কাৰণ -2 এটা কি হয় অখণ্ড সংখ্যা হয় কিন্তু এটি কি হয় পৰিমেয় সংখ্যা নহয় অখণ্ড সংখ্যা মানে কি হয় সংখ্যা ৰেখাত শূন্যৰ বাওঁফালে -1 -2 এইবিলাক আৰু সোঁফালে 1 2 3 এনেকে অসীমলৈকে আৰু বাওঁফালে অসীমলৈকে সোঁফালে আৰু বাওঁফালে শূন্যৰ সোঁফালে বাওঁফালে অসীমলৈকে গোটেইবোৰ সংখ্যা কি হয় অখণ্ড সংখ্যা হয় কিন্তু পূৰ্ণ সংখ্যা কোনবোৰ হয় শূন্যৰ পৰা সোঁফালে 0 1 2 3 4 এইবিলাক কি হয় পূৰ্ণ সংখ্যা তো এটা এক্সাম্পল ল'বা কবা যে এইটো কি হয় মিছা কাৰণ -2 এটা অখণ্ড সংখ্যা কিন্তু এইটো পূৰ্ণ সংখ্যা নহয় তাৰপিছত 3 নম্বৰটো প্ৰতিটো পৰিমেয় সংখ্যা এটা পূৰ্ণ সংখ্যা তো এইটো লিখিবা উক্তিটো কি হয় মিছা কাৰণ যেনে বা কাৰণ 1/2 এটা কি হয় পৰিমেয় সংখ্যা হয় কিন্তু এইটো এটা পূৰ্ণ সংখ্যা নহয় পূৰ্ণ সংখ্যা হ'বলৈ এনেকৈ গোটা সংখ্যা হ'ব লাগিব আৰু পজিটিভত থাকিব লাগিব ওকে বা 0 টো হ'ব পাৰে সো আমাৰ প্ৰথম উক্তিটো সত্য দ্বিতীয়টো অশুদ্ধ আৰু তৃতীয়টো অশুদ্ধ বা মিছা ওকে সো আজিৰ ভিডিও দিবানে 1.1 টো আমি সলভ কৰিলো ইয়াৰ পাছৰ ভিডিওটোত আমি 1.2 সলভ কৰিম ওকে সো থ্যাংক ইউ